প্ৰজ্ঞানৰ এই আয়োগ অনুসৰি নমস্কাৰ অপৰাহ্নমা ষ্টুডিঅ'ত মই অস্মিতা গোস্বামী স্বামীৰ হাতত নহয় এবাৰ পত্নীৰ হাতত নিৰ্যাতিত হ'ল স্বামী পত্নীৰ মাৰ খাই কান্দি কান্দি আৰক্ষীৰ কাষ চাপিল ভুক্তভোগী স্বামী পত্নীৰ শাৰীৰিক মানসিক নিৰ্যাতনৰ বলি হৈ উপায়হীন হ'ল হেমন্ত নেওগ আৰু কাষ চাপিলে আৰক্ষীৰ ঘৈণীয়েকৰ কোপ খাই হুৰাও ৰাওকৈ কান্দিছে হেমন্তই পত্নীৰ পিটনত চিকিৎসাধীন হ'ব লগা হেমন্তই উচুপি উচুপি বৰ্ণনা কৰিছে বিবাহিত জীৱনৰ দুখৰ কাহিনী বিয়াৰ 10 বছৰত হেনো শান্তিৰে এসাঁজ ভাতো খাব নোৱাৰিলে হেমন্তই মোৰ মাইকী মানুহে আজি মই বিয়া পৰা 10 বছৰ হ'ল আৰু এই 10 বছৰে বহুত মোক নিৰ্যাতন চলাই আহিছে আৰু সদায় মাৰপিট গালি গালাজ থাকে মই একোৱেই নকওঁ তাই ভাল পাই বেমাৰ তুলি কাৰণে তাই সদায় মোক মাৰপিট কৰে 10 বছৰে উঠোঁতে বহুতে চৰটো গুৰটো সাধাৰণ কথা যেন হৈ পৰিছিল হেমন্ত নেওগৰ আগতে মোৰ ভৰি হাত কাটিছে মই একো কৰা নাই আগলৈ ইমান মাৰপিট কৰে ওচৰ মানে তবে জানে মই একো কৰা কালি মোক ইমান মাৰিলে আপোনালোকে চবেই কামুৰিছে কোঠাৰে কমিবলৈ ধৰিছে মদ খাব মদ খাইলেও সেইবিলাক কৰি থাকিব ঘৰৰ সকলো কাম কৰে হেমন্তই বিপৰীতে স্কুটি লৈ দিনৰ দিনটো ঘূৰি ফুৰে পত্নীয়ে ঘৰলৈ উভতি আহোঁতে এটুপি গিলি আহি পত্নীয়ে পিঠি চিৰাচিৰ কৰে হেমন্তৰ সেয়াও নীৰৱে সহ্য কৰি আছিল হেমন্তই পিছে মঙলবাৰে পত্নীৰ নিৰ্যাতনে চেৰাই গ'ল সীমা স্কুটিখন লৈ বেংকলৈ যোৱা কাৰণে ফলা বাহেৰে কোবাই হেমন্তক উঠিব নোৱাৰা কৰিলে পত্নীয়ে কামুৰি বখলা বখল কৰিলে শৰীৰ ঘৰৰ গোটেই বস্তু ভাঙি শেষ কৰি দিওঁতে আপোনালোকে দেখি চাবগৈ এতিয়া এনো মই কোনোফালে শান্তি নিকা কৰি দিছে জীৱনটো তাইও আৰু তাই মোৰ লগত ৰাখিব মই নিবিচাৰোঁ তাইক সেইটোকে মই ক'লোঁ আৰু মোক আপোনালোকে উচিত ব্যৱস্থা কৰি দিলোঁ তাৰপিছতে ঢলপুৰ আৰক্ষীৰ কাষ চাপিল হেমন্ত ঢলপুৰ আৰক্ষীয়ে গোচৰ ৰুজু কৰি স্বাস্থ্য পৰীক্ষা কৰিলে হেমন্তৰ কিন্তু এতিয়াও আৰক্ষী আটক কৰিব পৰা নাই এটা পুত্ৰ সন্তানৰ মাতৃগৰাকী লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সাধাৰণ ষ্টীল এনেকৈ পৰে অপৰাধনামা বন কৰা মহিলাক নিৰ্যাতনৰ ঘটনাত অভিযুক্ত ASP শুভলক্ষ্মী দত্তক হেডকোৱাৰ্টাৰ ক্লোজ আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে বিভাগীয় তদন্তৰ নিৰ্দেশ দিছে DGP GP সিঙে ইয়াত ইফালে ঘটনাৰ বিৰুদ্ধে নাজিৰাত অব্যাহত আছে বিভিন্ন দল সংগঠনৰ প্ৰতিবাদ বন কৰা মহিলাক নিৰ্যাতন চলাই বিপদত আৰক্ষী ASP শুভলক্ষ্মী দত্তক হেডকোৱাৰ্টাৰ ক্লোজ এগৰাকী বন কৰা বৃদ্ধাৰ ওপৰত অবৰ্ণনীয় অত্যাচাৰ চলোৱাৰ ঘটনাত আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তৰ নাম সাঙুৰ খোৱাক লৈ অস্বস্তিত পৰিছে অসম আৰক্ষী শুভলক্ষ্মীক লৈ দ্বিতীয়টো টুইট DGP GP সিঙৰ শুভলক্ষ্মীৰ বিৰুদ্ধে বিভাগীয় তদন্ত ঘোষণা IGP জিতমল দলক দিয়া হৈছে তদন্তৰ দায়িত্ব দোষী প্ৰমাণ হ'লে বিভাগীয় শাস্তিৰ সন্মুখীন হ'ব লাগিব
শুভলক্ষ্মী। ইয়াৰ পূৰ্বে টুইটত অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ নিৰ্দেশত ঘটনাৰ তদন্ত অব্যাহত থকা বুলি সদৰি কৰিছিল আৰক্ষী সঞ্চালক প্ৰধানজনে। ইফালে শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে বিভাগীয় তদন্তত আশ্বস্ত হ'ব পৰা নাই স্থানীয় দল সংগঠন। অভিযুক্ত আৰক্ষী বিষয়াজনক গ্ৰেপ্তাৰৰ দাবীত নাজিৰাৰ দল সংগঠনে অব্যাহত ৰাখিছে প্ৰতিবাদ। শুভলক্ষ্মী দত্তক হেডকোৱাৰ্টাৰ ক্লজ কৰি মানে তেখেতসকলে বিষয়টো যি মানুহৰ মাজত আন্দোলনৰ এটা জোৱাৰ উঠিছে এই আন্দোলনটো মষিমূৰ কৰাৰ এটা পৰিকল্পনা তেওঁলোকে যুগুত কৰিছে। গতিকে এয়া তেখেতসকলে কেতিয়াও সফল হ'ব নোৱাৰে। আমাৰ কথা হ'ল হেডকোৱাৰ্টাৰ ক্লজ কৰিলেই নহ'ব। আজি তেওঁ আইনৰ এজন বিষয়ববীয়া হয়, আইনৰ ৰক্ষক হয় আৰু ৰক্ষকে যদি ভক্ষকৰ কাম কৰে তেতিয়াহ'লে সেই ব্যক্তিসকলক বেছি শাস্তি প্ৰদান কৰিব লাগে। তেওঁক নিলম্বন কৰিব লাগিব আৰু তেওঁক কঠোৰতম কঠোৰ শাস্তি প্ৰদান কৰিব লাগিব। যদি শাস্তি প্ৰদান নকৰে তেতিয়াহ'লে গাঁৱে ভূঞে বাগানে নগৰে সকলোতে প্ৰতিবাদৰ জোৱা উঠিব। বুধবাৰে মহকুমাধিপতিৰ কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰে আশা আচ্ছা মহিলা সংগঠন আৰু স্থানীয় ৰাইজে। উল্লেখ্য যে অনিমা প্ৰজা নামৰ বন কৰা মহিলাগৰাকীৰ ওপৰত 2019 চনৰ পৰাই অমানসিক নিৰ্যাতন চলাই অহাৰ অভিযোগ শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে। কেৱল অত্যাচাৰেই নহয়, ভুক্তভোগীক পৰিয়ালৰ পৰা বিচ্ছিন্ন কৰি ৰখাৰো অভিযোগ মহিলা আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, নাজিৰাৰ পৰা নবুল কোঁৱৰ, News18 অসম নৰ্থ ইষ্ট। সাধারণ স্টিল এনেকৈ পরে, মাইথন স্টিল এনেকৈ পরে, ধমকৈ লব বিচাৰিছো মৰাণৰ আনন্দ জৈনৰ কথা। চন্দ্ৰযান তিনিৰ অভিযানত অংশগ্ৰহণ কৰিছিল মৰাণৰ আনন্দ জৈনে, যাৰ বাবে এতিয়া গৌৰৱান্বিত মৰাণবাসী। ভাৰতীয় মহাকাশ গৱেষণা সংস্থা চমুকৈ ইছৰোৰ বিজ্ঞানী হিচাপে কৰ্মৰত মৰাণ নতুন নগৰৰ অশোক জৈনৰ পুত্ৰ আনন্দ জৈনে চন্দ্ৰযান তিনি অভিযানৰ এক গুৰুত্বপূৰ্ণ অংশ ছেপ পেলোড ইন দ্য প্ৰপালচন মডিউলত অংশগ্ৰহণ কৰিছিল। এই পেলোডে অধ্যয়ন কৰিব দ্য স্পেক্ট্ৰপলাৰিমেট্ৰিক ছিগনেচাৰ্ছ অফ আৰ্থ ফ্ৰম মুনছ অৰ্বিট, অৰ্থাৎ চন্দ্ৰৰ কক্ষপথৰ পৰা পৃথিৱীৰ স্পেক্ট্ৰপলাৰিমেট্ৰিক স্বাক্ষৰ। মৰাণৰ ব্যৱসায়ী অশোক জৈন আৰু গীতাদেৱী জৈনৰ পুত্ৰ আনন্দ জৈনে 2011 চনত ইছৰোত বিজ্ঞানী হিচাপে যোগদান কৰিছিল। ইয়াৰ পূৰ্বে তেওঁ তিৰুৱনন্তপুৰমত অৱস্থিত ইছৰোৰ মহাবিদ্যালয় IISTৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰে। দশম শ্ৰেণীলৈকে মৰাণৰ ছেণ্ট এণ্ড্ৰিউজ স্কুলত অধ্যয়ন কৰাৰ পিছত ডিব্ৰুগড়ৰ ছল্টব্ৰুক একাডেমীত অধ্যয়ন কৰিছিল আনন্দ জৈনে। বৰ্তমান কৰ্মসূত্ৰে পত্নী আৰু পুত্ৰৰ সৈতে বেংগালুৰুৰ বাসিন্দা আনন্দ জৈন। বিশ্ব অভিলেখ সৃষ্টি কৰা চন্দ্ৰযান তিনিৰ অভিযানত আনন্দ জৈনে অংশগ্ৰহণ কৰাৰ পিছতেই উৎফুল্লিত আনন্দ জৈনৰ পিতৃ মাতৃ। মৰাণৰ ছেণ্ট এণ্ড্ৰিউজ স্কুলৰ পৰা পঢ়িছে, তাৰপৰা হাই ছেকেণ্ডেৰী আপোনাৰ ছল্টব্ৰুক ডিব্ৰুগড়ৰ পৰা দিছে। তেওঁ IISTৰ তেতিয়া নতুনকৈ খুলিছিলে, IISTৰ আমাৰ কালাম চাহাবে নতুন খুলিছিলে, তেতিয়া সেইটোত অলপ ছিট পাই গ'ল। তেওঁ সেইটো ছিট পোৱাৰ কাৰণে তাতেই 3 বছৰ পঢ়িলে, তাৰপৰা ডাইৰেক্ট তেওঁৰ পিছত এপইণ্টমেণ্ট হ'ল। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। নমস্কাৰ প্ৰিয় দৰ্শক, 1969 চনত যেতিয়া Apollo 11 যানত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পৰা 3 মানৱ চন্দ্ৰলৈ উৰা মাৰিছিল,
তেতিয়া সেই সময়ৰ মার্কিন ৰাষ্ট্ৰপতি ৰিচাৰ্ড নিক্সনে তেওঁৰ দুটা ভাষণ প্ৰস্তুত কৰি থৈছিল আৰু তেওঁ দিব নলগীয়া যিটো ভাষণ দিয়াৰ প্ৰয়োজনীয়তা নাহিলে সেই ভাষণটোত তেওঁ কৈছিলে তেওঁ লিখি থৈছিলে চন্দ্ৰৰ অন্বেষণত যোৱা মহাকাশচাৰী কেইজনৰ আত্মাই চন্দ্ৰপৃষ্ঠত চিৰশান্তি লাভ কৰিব নীল আৰ্মষ্ট্ৰং আৰু এডুইন এলড্ৰিনে 4,00,000 কিলোমিটাৰ দূৰৰ পৰা যেন পৃথিৱীৰ নীলা উজ্জ্বলতাক সদায় চাই থাকিব এয়া আছিল তেওঁৰ দিব নলগীয়া ভাষণ অৰ্থাৎ যদিহে এই মহাকাশচাৰী কেইজনৰ চন্দ্ৰত মৃত্যু হয় তেতিয়া তেওঁৱে ভাষণটো প্ৰদান কৰিলে হয় কিন্তু এই মহাকাশচাৰী কেইজনে চন্দ্ৰত খোজ পেলাই সুকলমে পৃথিৱীলৈ ঘূৰি আহিল আৰু জীৱিতভাৱে পৃথিৱীলৈ ঘূৰি অহা বা চন্দ্ৰত খোজ পেলোৱা বিশ্বৰ প্ৰথম 3জন বা 2জন মহাকাশচাৰী হিচাপে নিজৰ নাম লিপিবদ্ধ কৰিলে বিভিন্ন সময়ত এতিয়ালৈকে মার্কিন যুক্তরাষ্ট্রের পৰা চন্দ্রলৈ যোৱা মানৱৰ সংখ্যা মহাকাশচাৰীৰ সংখ্যা হৈছে 12জন বিভিন্ন সময়ত মুনৱাক কৰা 12জন মার্কিন যুক্তরাষ্ট্রের নাগরিক আৰু বিভিন্ন সময়ত চন্দ্রৰ কক্ষপথত আৰু বহুকেইজন মহাকাশচাৰী মার্কিন যুক্তরাষ্ট্রের পৰা গৈছিল আৰু মহাকাশলৈ যোৱা বহিৰ্বিশ্বলৈ যোৱা ব্যক্তিৰ সংখ্যা অজস্র ৰাছিয়াৰ পৰা গৈছে মার্কিন যুক্তরাষ্ট্রের পৰা গৈছে 1984 চনত ভাৰতৰ পৰা স্কোয়াড্রন লিডাৰ রাকেশ শর্মা গৈছিলে এতিয়া গগনযানৰ যোগেদি ভাৰতবৰ্ষই বহিৰ্বিশ্বলৈ মহাকাশলৈ মানৱ প্ৰেৰণৰ চিন্তা চৰ্চা কৰিছে আমেৰিকাই মার্কিন যুক্তরাষ্ট্রের চন্দ্ৰলৈ পুনৰ মানৱ প্ৰেৰণ কৰাৰ চিন্তা চৰ্চা কৰিছে অনাগত সময় 2040 চনৰ ভিতৰত মঙ্গল গ্ৰহলৈও মানৱ প্ৰেৰণ কৰাৰ এক পৰিস্থিতি উদ্ভৱ হ'ব পাৰে বা সেয়াও বাস্তৱ হ'ব পাৰে গতিকে বহিৰ্বিশ্বলৈ চন্দ্ৰলৈ মঙ্গললৈ মানৱ প্ৰেৰণ কৰাৰ এক পৰিৱেশৰ যদিও জটিল আৰু ব্যয়বহুল এই প্ৰক্ৰিয়া পৰিৱেশ হৈছে আৰু স্পেচলৈ যোৱা মানৱৰ সংখ্যাটো বৃদ্ধি হৈছে কাৰণ এতিয়া বাণিজ্যিক প্ৰতিষ্ঠানসমূহে স্পেচলৈ মোটা অংকৰ বিনিময়ত মানুহ লৈ যোৱাৰ এক প্ৰক্ৰিয়া আৰম্ভ কৰিছে তেনেস্থলত এটা ডাঙৰ প্ৰশ্নৰ অৱতাৰণা হয় মৃত্যু যদিহে এজন মহাকাশচাৰী মহাকাশত মৃত্যু হয় বা চন্দ্ৰত মৃত্যু হয় চন্দ্ৰপৃষ্ঠত মৃত্যু হয় বা চন্দ্ৰপৃষ্ঠলৈ নমাৰ আগতেই মৃত্যু হয় বা মঙ্গলৰ পৃষ্ঠত মৃত্যু হয় তেতিয়া কি হ'ব পৃথিৱীত আমি এখন সমাজ কৰি বাস কৰোঁ মৃত্যুৰ পিছতো এজন ব্যক্তিক স্মৰণ কৰি থকা হয় বিভিন্ন পৰ্যায়ত আৰু মৃত্যু হোৱাৰ পিছত যি ধৰ্মৰ সেই ব্যক্তিজন সেই ধৰ্ম অনুসৰি সেই ব্যক্তিজনে শেষকৃত লাভ কৰাটো বা সেই ব্যক্তিজনক শেষকৃত দিয়াটো ব্যক্তিজনৰ পৰিয়ালৰ বা বন্ধুবৰ্গৰ অধিকাৰ সেই অধিকাৰ এই পৃথিৱীৰ সমাজ কৰি বাস কৰা মানৱৰ দেশসমূহে এই স্বীকৃতি সেই অধিকাৰৰ স্বীকৃতি প্ৰদান কৰি আহিছে আৰু সুনিশ্চিত কৰি আহিছে বহিৰ্বিশ্বত কি হ'ব এইটো এটা ডাঙৰ প্ৰশ্ন এই প্ৰশ্নৰ উদ্ভাৱন কৰিবলৈ যিবোৰ স্পেচ অৰ্গেনাইজেশ্যন আছে স্পেচ চেণ্টাৰসমূহ আছে তেওঁলোকে বিভিন্ন সময়ত বিভিন্ন আলোচনা বিলোচনাত মিলিত হৈছিলে এতিয়া কি হ'ব সেই প্ৰশ্নৰ উত্তৰ দিম তাৰ লগতে ক'ম পৃথিৱীৰ পৰা চন্দ্ৰলৈ যোৱা বিক্ৰম আৰু ৰোভাৰ কেইখনে কি কি তথ্য প্ৰেৰণ কৰিছে প্ৰথমতে মৃত্যুৰ বিষয়টোলৈ আহিলোঁ আহক প্ৰিয় দৰ্শক ভাৰতবৰ্ষ আৰু চৰাইদেউ এছ পি খুবলফিন্দতক নিলম্বন কৰা হৈছে গৃহ বিভাগে জাৰি কৰিলে নিৰ্দেশনা আৰু যিহেতু আমি জনাইছোঁ যে বন কৰা মহিলাক অকথ্য নিৰ্যাতন চলাইছিল শুভলক্ষ্মীদত্তই আৰু ইয়াৰ পিছতেই ডিজিপি জি পি সিঙে এটা টুইট কৰিছে য'ত শুভলক্ষ্মী দত্তক হেডকোৱাৰ্টাৰ ক্ৰুজ কৰা হৈছে কিন্তু আহিছে আন এক গুৰুত্বপূৰ্ণ খবৰ য'ত বন কৰা মহিলাক অকথ্য নিৰ্যাতন চলোৱা শুভলক্ষ্মী দত্তত অৱশেষক নিলম্বন কৰা হৈছে বন কৰা মহিলাক নিজ গৃহতেই চলাইছিল নিৰ্যাতন আৰু ইয়াৰ পিছতেই নাজিৰা থানাত ভুক্তভোগীয়ে দাখিল কৰিছিল এজাহাৰ এক প্লেট চাওমিন আৰু কেইটামান কণীৰ বাবে এটা হত্যাকাণ্ড যি হত্যাকাণ্ডক লৈ বুধবাৰে উত্তাল হৈ পৰিল ডুমডুমা বাতৰি পৰা বিদায় লোৱাৰ পূৰ্বে আগবঢ়াই থৈ গৈছোঁ প্ৰতিবেদন এক প্লেট চাওমিন কেইটামান কণী আৰু এটা হত্যাকাণ্ড মৃতদেহ লৈ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ ৰাইজৰ কৰম পূজাৰ মেলাত সুৰাৰ ৰাগীত উটি গ'ল ডুমডুমাৰ হানচৰা নিশা 1 বজাত চাওমিন খাবলৈ আহোঁতে কিবা কথা দোকানী জয় কিষাণ গোৱালাৰ সৈতে কাজিয়া লাগিল মনোজ তাঁতীৰ হতাহতি লাগোঁতে মনোজৰ গাত লাগি সৰি পৰিল এক ট্ৰে কণী তেতিয়াই উগ্ৰমূৰ্তি ধৰিলে জয় কিষাণ গোৱালাৰ লগতে জোঁৱায়েকে নিচাত মাতাল হৈ থকা মনোজ তাঁতীক গচকি গচকি মাৰধৰ কৰিলে কেইবাজনো লোকে
জয় কিষাণ গোৱালা এণ্ড কোম্পানীৰ আক্ৰমণত ধৰাশায়ী হৈ পৰিল মনোজ তাঁতি। মনোজক চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ পিছতো শেষ ৰক্ষা নহ'ল। দুদিন চিকিৎসাধীন হৈ থকাৰ পিছত মৃত্যু হ'ল মনোজৰ। তাৰ পিছতে উত্তপ্ত হৈ পৰিল ডুমডুমাৰ পৰিস্থিতি। এয়া দোকান দিছিলে জয় কিষাণ গোৱালাৰ, যোনে প্ৰেচিডেণ্ট আছিলে তাৰ জুমাই ইয়াত দোকান দিছিলে, ঠিক আছে। আমাৰ দাদা নিচা আছিলে, কিবা কিনিব আহিলে চাওমিন ন কিবা, তৰ্ক বিৰ্ক হ'ল, দাদা একটোৰে কণী ভাঙি দিলে, সেইটো কাৰণে ইয়াক ডাইৰেক্ট সিহঁতি নিচা সিহঁতি কেইটা আছিলে জয় কিষাণৰ জুমাই আছিলে, জয় কিষাণ কি আনি মাৰা বুলি ক'লে, সেইটো কাৰণে সিহঁতি পূৰা মানে পেটত পূৰা কি চেফটি জোতা পিন্ধি পূৰা মাৰিলে পেটুৰ পূৰা ছিঙি গ'ল ছাৰ, তো দুই দিন থাকিলে হিট ডেড হৈ গ'ল। মৃতদেহৰ সৈতে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ। ইতিমধ্যে দুটা ঘাতকক আটক কৰিছে আৰক্ষীয়ে, কিন্তু জয় কিষাণ গোৱালা এণ্ড কোম্পানীৰ মাৰত ধৰাশায়ী হোৱা মনোজক চোচৰে চোচৰাই ঘৰৰ সন্মুখত পেলাই থৈ যোৱা ৰাহুল নামৰ অভিযুক্তটোক গ্ৰেপ্তাৰৰ দাবী পৰিয়ালৰ। মনোজক হত্যা কৰা প্ৰতিটো ঘাতকক কঠোৰ শাস্তি বিহাৰ লগতে পত্নী কন্যা আৰু মাতৃক ভৰণ পোষণ দিয়াৰো দাবী পৰিয়ালৰ। থানাত দুটা চিলিণ্ডাৰ হৈছে, চিলিণ্ডাৰ যোন থানাত দুটা হৈছে, সিহঁতক কোনোদিন বেল পাব নালাগে। আৰু ৰাহুল বুলি কয় সেই ল'ৰাজন ইয়াক ডিঙিত ধৰি চুচৰাই চুচৰাই আমাৰ ঘৰ লৈ কিনে পেলাইছে, এতিয়ালৈকে এৰে চোৱা নাই, ই ফুৰি আছে, ঠিক আছে। মানে সিহঁতক কেতিয়াও মানে বেল পাবই নালাগে। আৰু ছেকেণ্ড কথা, এইগুলো আমাৰ বুঢ়ী মা আছে আৰু আমাৰ বৌ আৰু আৰু আমাৰ ছোৱালীজনী, দাদাৰ ছোৱালীজনী মানে জিমা ল'ব লাগিব বুলি আমি দাবী দিছোঁ। করম পূজার মেলাত চাওমিন খাবলৈ আহি কণী কেইটামান ভঙার বাবে লগা কাজিয়াত মনোজ তাঁতির মৃত্যুর ঘটনাক লৈ উত্তাল হৈ আছে ডুমডুমার পরিস্থিতি। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ, রিপোর্ট News18 অসম নর্থ ইস্ট। সাধারণ স্টিল